তিতাবৰত এক ব্যতিক্ৰমী ৰূপত নখোৱা পৰ্ব। সাহিত্যাচাৰ্য ছৈয়দ আব্দুল মালিকৰ একালৰ প্ৰিয় ছাত্ৰ তিতাবৰৰ পতিয়া গাঁৱৰ হিয়া আলয় উমলা ঘৰৰ নিবাসী বিশিষ্ট সমাজকৰ্মী লেখক শ্ৰীযুত ললিত দত্ত। ললিত দত্তদেৱৰ নিজা উদ্যোগত প্ৰতি বছৰৰ দৰে এইবাৰো অসমীয়া জাতিৰ সংস্কৃতিৰে সমৃদ্ধ সাতামপুৰুষীয়া কৃষিভিত্তিক উৎসৱ নখোৱা উৎসৱটি পালন কৰে ব্যতিক্ৰম ৰূপত। কৃষকসকলৰ বছৰ জোৰা কষ্টৰে উৎপাদন কৰা পথাৰৰ সোণগুটি ঘৰলৈ অনাৰ পিছত সকলো ৰাইজে মিলিজুলি একেলগে এসাঁজ ন চাউলেৰে আয়োজন কৰা এসাঁজ ভাত খোৱা, যি অসমীয়াৰ সাৰ্বজনীন পৰম্পৰা প্ৰতি বছৰে পালন কৰি অহাৰ লগতে তেওঁ সমাজৰ লগতে নৱপ্ৰজন্মৰ বাবে হেৰাই যাব খোজা অসমীয়া সংস্কৃতি আৰু পৰম্পৰাক জীয়াই ৰখাৰ চিন্তা কৰি অহা দেখা গৈছে। নখোৱা পৰ্বৰ লগত সংগতি ৰাখি এক গাম্ভীৰ্যপূৰ্ণ সভা আয়োজন কৰি অসমীয়া সমাজৰ পৰম্পৰা আৰু সাংস্কৃতিক দিশৰ আলোকপাত কৰে। তিতাবৰৰ লগতে বহু অঞ্চলৰ বহুকেইজন গণ্য মান্য বিশিষ্ট ব্যক্তি, সাংবাদিক, লেখক, সমাজকৰ্মীক সকলো লোকক লগত লৈ অসমীয়াৰ নৈতিক আৰু আধ্যাত্মিক চিন্তাৰে নিজৰ জাতিটোৰ কলা সংস্কৃতি, পৰম্পৰা, ৰীতি নীতি আলোচনা, সাহিত্য সম্পৰ্কীয় আলোচনা, কৃষিভিত্তিক আলোচনাৰ দৰে এক মনোমোহা কাৰ্যসূচীৰে এক অনুষ্ঠানৰ আয়োজন কৰি নখোৱা পৰ্ব আয়োজন কৰে। এই ব্যতিক্ৰম নখোৱা কাৰ্যসূচীত অংশগ্ৰহণ কৰা বিশিষ্ট লোকসকলৰ লগতে বহুলোকে তেওঁ এই সমাজৰ প্ৰতি নৱপ্ৰজন্ম সচেতন কৰাৰ লগতে অসমীয়া কলা সংস্কৃতি ধৰি ৰখা যি তেওঁ চিন্তা ধাৰণা সকলোৱে একেলগে শলাগ লয়। এটা কৃষ্টি জেঠ মাহত কঠীয়া পেলোৱাৰ পিছতেই শাওনৰ বোকা পানী ফেনেকি আপোনাৰ ধান খেতি কৰে, এতিয়া আঘোণত সোণগুটি চপায়, সেই সোণগুটি আনি এতিয়া চাউলকেইটা লৈ পেলাই সকলোৱে আনন্দ মনে এসাঁজ খায়। সেই এসাঁজ খোৱাটোৱে এতিয়া আমি নখোৱা বুলি সকলোৱে পালন কৰি আছোঁ। গতিকে এই নখোৱাটো আমি যাতে সদতি ৰাইজে এই অসমৰ ইমূৰৰ পৰা কাজিয়াৰ পৰা ধুবুৰীলৈকে সকলোৱে ন খায়। এতিয়া টিভিত আমাৰ নন্দনপতি শৰ্মা বৰদলৈ তেখেতে বিভিন্ন জেগাত ঘূৰি তেখেতে নখোৱাত সহযোগ কৰিছে। গতিকে এই নখোৱা প্ৰগ্ৰেমটো আজি নহয় অসমীয়া এতিয়া কৃষ্টি। আৰু এটা এইখিনি কথা কৈছোঁ, হেমাংগ বিশ্বাস ডক্টৰ ভূপেন হাজৰিকা আমাৰ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাদেৱৰ প্ৰিয় আছিলে আৰু সেই হেমাংগ বিশ্বাসে এই মঘায়ুজাক ঢোলটো লৈ পেলাই চীনলৈ গৈছিলে। তেতিয়া চীনত কৈছিলে, হোৱাট টাইপ অফ ড্ৰাম ইট ইজ, ইট ইজ বিটিং বাই এ বেম্বো ষ্টিক। আৰু সেইধৰণেই অসমীয়া বিহু যিটো সংস্কৃতি, এই বিহু সংস্কৃতিটো পৃথিৱীৰ ভিতৰত বিৰল। আমাৰ অসমীয়া বিহুযোৰা এনেকুৱা সুন্দৰ এটা সংস্কৃতি, এই সংস্কৃতিটো গোটেই পৃথিৱীতে নাই, ভাৰতবৰ্ষতো নাই, গোটেই পৃথিৱীতে নাই। গতিকে আমি অসমীয়া হিচাপে গৌৰৱ কৰিব পাৰোঁ যে আমাৰ অসমীয়া যিটো বিহু সংস্কৃতি, সেই সংস্কৃতিটো হেমাংগ বিশ্বাসৰ নিচিনা এজন বিখ্যাত পণ্ডিত ব্যক্তিয়ে কৈ গৈছে যে অসমীয়াৰ ঢোল য'ত অসমীয়াৰ ঢোল য'ত মঘায়ুজাৰ ঢোল য'ত অসমীয়াৰ কৃষ্টি আৰু সংস্কৃতি গৰজি উঠে। গতিকে ইয়াকে কৈ মই কোৱাটো সামৰিছোঁ। ধন্যবাদ। আজি পুতেগাঁও ললিত দত্তৰ ঘৰত নখোৱা উৎসৱত উৎসৱটো অতি সুন্দৰ হৈছে। অসমীয়া জাতিৰ এই সোণগুটি চপোৱাৰ উৎসৱ হিচাপে ইতিমধ্যে আনুষ্ঠানিক ৰূপ দিয়া হৈছে। বৃহত্তৰ তিতাবৰ সমাজৰ অন্যতম এখন গাঁও পুতিয়া গাঁও এই আনুষ্ঠানিক ৰূপ দিয়া হৈছে। গতিকে সুন্দৰ আৰু সফল হৈছে আজিৰ কাৰ্যসূচী। আৰু ইয়াৰ লগতে যিটো পষেকীয়া যিখন আমাৰ তিতাবৰ বাতৰি কাকত খা খবৰ লৈ যিটো সাহিত্য আলোচনা চক্ৰ অনুষ্ঠিত হ'ল, ইও অতিশয় সফল আৰু সাফল্যমণ্ডিত হৈছে বুলি মই আজি জনাওঁ। আজি তিতাবৰত মেলামাতি অঞ্চলৰ পতিয়া গাঁৱত ললিত দত্ত ডাঙৰীয়াৰ গৃহত আঘোণৰ নখোৱা উৎসৱ আৰু নখোৱা উৎসৱৰ লগত সংগতি ৰাখি আমাৰ বিশিষ্ট ব্যক্তিসকল আমাৰ গোলাঘাটৰ পৰাও আহিছে। ব্ৰিগেডিয়াৰ শ্ৰীযুত গণেশ চন্দ্ৰ হাজৰিকা ডাঙৰীয়া, তেখেতৰ পৰিয়াল আছে। আমাৰ তিতাবৰৰ পৰা পষেকীয়া কাকত প্ৰকাশ কৰা হৈছে যিখন খা খবৰ, তাৰ কৰ্মকৰ্তাসকলো আছে। আমাৰ সকলোৰে, আমাৰ সাংবাদিক বন্ধুসকলো, সকলোকে লৈ আজি এই নখোৱা উৎসৱত আমি মিলিত হ'লোঁ, যথেষ্ট আনন্দ উপভোগ কৰিলোঁ। তাৰ লগতে সংগতি ৰাখি এটা সাহিত্য আলোচনাও, কৃষিভিত্তিক সমাজৰ লগত জড়িত সাহিত্য সম্পৰ্কীয় আলোচনাও অনুষ্ঠিত হ'ল। আৰু এই আলোচনাৰ জৰিয়তে অসমীয়া জাতীয় জীৱনটোক আমি কেনেধৰণে
গঠনমূলকভাবে আগবাই লো যাব পাৰিম। অসমীয়া জাতির কৃষ্টি সংস্কৃতি কেনেকৈ আমি রক্ষা করব পাৰিম, সুরক্ষিত করব পাৰিম, সেইখিনি বিষয়েও ইতিমধ্যে বিশিষ্ট ব্যক্তিসকলে তেখেতসকলে মতামত প্রকাশ করেছে। আমি আনন্দিত হয়েছো আর ভবিষ্যতলে যাতে আমার ললিত দত্ত ডাঙরিয়াক আমি ভগবন্ত দীর্ঘায়ুক কামনা করছো, পরিয়ালটা যাতে আগবাড়ি যাব পারে সেই আশা করছো। আর আমার পটিয়া গাঁওয়ার নিচিনা ভিতর কৃষিভিত্তিক সমাজের এই পরিয়ালট আমি কেন ধরনের ভবিষ্যতলে আকো যাতে আমি এনেকা সুবিধা পাও নখোয়া উৎসবের নিচিনা অনুষ্ঠান করব কারণে সেইখানে আমি আশা করছো। আর মানুষের যাক আমার উৎসব আছে এই উৎসববিল আমি যাতে সুরক্ষিত করে আমার সমাজ জীবনক আমি আগুয়াই লো যাব পার। আমার তিতাবর মেলামাতি অঞ্চলটির পটিয়া চুক আজিকালি পটিয়া গাঁও, পটিয়া গাঁওয়ের ললিত দত্তর ঘরক্ষণ মূল মনত পড়া দিনের পর মনত পড়া দিনের পর এখন রাইজর ঘর। ইয়াত আমি তাহানি সৈয়দ আব্দুল মালিক স্যারের লগতো বহুত ইয়াত কার্যসূচী আমি আমার প্রণব শইকীয়া মেলামতি একেলগে ধরে আমি সাহিত্য সভারপর ধরে কলা কৃষ্টি সংস্কৃতি বহুত সমন্বয়মূলক আঁচনি রূপায়ণ করেছো, সাহিত্য সংস্কৃতির কামও করেছো। আজি জাতীয় চেতনা জাগ্রত হওয়া আমার যে নখোয়া উৎসব, এই নখোয়া উৎসবটা ললিত দত্ত ডাঙরিয়ে ঘর ঠিক করেছে, মোক খবর দিছিলে, আহি পাইছোই। মই অলপমান ইমান আড়ম্বরপূর্ণ গাম্ভীর্যপূর্ণ বলে ভবা নাছিলো, কিন্তু আজি আহি দেখিছো যে সুন্দর একটা পরিবেশত তেখেতে আমার জাতীয় চেতনা উদ্বুদ্ধ করব পৰা একটা সাংস্কৃতিক বৈশিষ্ট্য তেখেতে তৈয়ার করেছে। নখোয়া যেটি উৎসব আমার সমন্বয় উৎসব, আমার মানুষের জাতির ইষ্ট কুটুম্ব যান আমার চা চিনাকি বন্ধু বান্ধব আছে সকলের একটা সমন্বয় হয় বছরটির ভিতর, যার যোগে আমি নতুন পরিকল্পনাবিল উৎসাহিত হোক তেনেকা একটা কার্যসূচী লৈছে। মই ললিত দত্ত ডাঙরিয়াক আন্তরিক ধন্যবাদ জানাইছো, শলাগ লৈছো, কৃতজ্ঞতা জানাইছো, ধন্যবাদ। তিতাপুৰৰ পৰা প্ৰকাশ বৰাৰ ৰিপৰ্ট, দৈনিক টাইমছ।